Hey everyone, welcome back to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো। আজি বনাবলৈ লৈছো নিমকি অকনমান বেলেগ ধৰণে। Hello everyone, কি খবৰ সকলোৰে? আশা কৰিছো ভালে আছে বুলি। আজি নিমকিৰ ৰেচিপি এটা লৈ আহিছো। বিহুৰ বতৰত আমাৰ নিমকি বনোৱা হয়ে ঘৰত। সদায় আমি একে ধৰণে বনাই আহিছো। এবাৰ অকনমান বেলেগকে বনাও হকচোন। ইয়াৰে মই মাৰ্কেট এখনলৈ গৈছিলো। তাৰ পৰা এটা নিমকিৰ পেকেট লৈ আহিছিলো। খাই পানি ইমান ভাল লাগিলে। ভাবিলো নিজে এবাৰ ট্ৰাই কৰি চাওঁচোন। ট্ৰাই কৰাৰ পিছত খাবলৈ ইমানেই ভাল হৈছিলে ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো এবাৰ বিহুত বনাব পাৰিব বুলি অকল বিহুত বুলিয়ে কি আপোনালোকে এনেও বনাই ৰাখি থব পাৰিব কেতিয়াবা চাহৰ লগত খাব পাৰিব যদি ৰেচিপিটো ভাল লাগে আৰু ভিডিওটো ভাল লাগে তেতিয়াহলে প্লিজ ভিডিওটোক এটা লাইক দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব সাবস্ক্ৰাইব কৰোতে কাষতে থকা সেই বেল আইকনটো কিন্তু প্ৰেছ কৰিবলৈ নাপাহৰিব তেতিয়াহে পুৰা নতুন ভিডিওৰ নটিফিকেশন আপোনালোকে পাই থাকিব তেতিয়াহলে আহকচোন ৰেচিপিটো আৰম্ভ কৰো নিমকিখিনি বনাবৰ কাৰণে মই লৈছো ইয়াত 1 কাপ ময়দা আৰু 1 কাপ ময়দাৰ পৰা আপোনালোকে 250 গ্ৰামৰকে অকনমান বেছি নিমকি বনাব পাৰিব লগতে দিছো হাফ টিস্পুন মান নিমখ আৰু নিমখখিনি দি ময়দাখিনিৰ লগত নিমখখিনি ভালদৰে মিক্স কৰি লৈছো এতিয়া এখন পেনত মই 4 টেবুল চামুচ ৰিফাইন্ড অইল গৰম কৰিবলৈ লৈ লৈছো আৰু তেলখিনি গৰম হোৱাৰ পিছতে মই ইয়াত হাফ টিস্পুন ৰাই বা কলা সৰিয়হ দিছো আৰু লগে লগে ঢাকনখন লগাই ফুটাই লৈছো নহলে কেমেৰাটোত পৰি যাব মই হেকানে ঢাকনখন লগাই দিছো ভালকে ফুটাই লব ফুটাই ললেহে ইয়াৰ পৰা ধুনিয়া যেটো সুগন্ধ সৰিয়হৰ সেই সুগন্ধটো ওলাব সৰিয়হখিনি ফুটাৰ পাছতে এতিয়া ইয়াত দিছো মই নৰসিংহ পাত অকনমান পাতখিনি দিয়ে মই আকৌ লগে লগে ঢাকনখন দি দিছো নহলে বহুত ফুটে ভালদৰে ইয়াতে ফ্ৰাই কৰি লৈছো মই নৰসিংহ পাতখিনিও কাৰণ নৰসিংহ পাতখিনি তেলত দিলে অলপ কৰকৰীয়া টাইপৰ হৈ যায় আৰু এইখিনি এতিয়া এনেকৈ গ্যাসটো অফ কৰি লগে লগে এতিয়া ঠাণ্ডা হ'বলৈ দিম হাতেৰে চুব পৰা অৱস্থা হোৱাৰ পাছতে এই তেলখিনি ময়দাখিনিত এড কৰি দিছো ফ্ৰাই হোৱা সৰিয়হ আৰু পাতখিনি একেলগে দি দিব এইবোৰ অতৰাব নালাগে তাৰ পিছত এই পাতখিনি অকমান হাতেৰে মহাৰি এদৰে ভাঙি লম তাৰ পিছত ময়দাখিনিৰ লগত ভালদৰে মিক্স কৰি লম এদৰে হাতেৰে মহাৰি ময়দাখিনিৰ লগত তেলখিনি মিলাই লব যাতে সকলোখিনি সমানভাৱে ডিস্ট্ৰিবিউট হৈ যায় আৰু হেকত আপোনালোকে দেখিব যে এনেকৈ মুঠি মাৰি দিলে এটা লাডু হৈ যাব আৰু অকনমান হেঁচা মাৰি দিলে ভাঙি যাব এইটো অৱস্থা পোৱাৰ পাছতে আমি লাহে লাহে পানী এড কৰিম এতিয়া অলপকে পানী এড কৰি আটাটো মঠি লম পানী এড কৰোতে অলপ সাৱধান হ'ব কাৰণ আমি যেহেতু নিমকি চিমকি বনাবলৈ হলে পানীটো কমকে ব্যৱহাৰ কৰি ডোটো অলপ টানকে মঠো হেকাৰণে পানীটো অলপ লাহে লাহে এড কৰিব তেতিয়া আন্দাজটো পাব একেলগে এগালমান ঢালি দিব লাগিলে পিছত আকৌ ময়দা মিক্স কৰিব লাগিব বেলেন্সটো ভাল নহব এতিয়া মই অলপকে মিক্স কৰিছো পানী আৰু ভালদৰে মঠি লৈছো হাতখন মুঠি মাৰি এইদৰে হেচি ভালদৰে ডোটো মাৰি লব তেতিয়াহে নিমকি কিটা ধুনিয়া হ'ব কেতিয়াবা চাবচোন নিমকিবোৰ বনালে মানে অকমান ঘামচি উঠা নিচিনা হয় মাজে ওপৰত মাজে ফুলি যায় এই ভালদৰে নমৰাৰ কাৰণে তেনেকুৱা হয় বা পানীৰ পৰিমাণটো অলপ তাৰ ওপৰত ডিপেন্ড কৰে হেকাৰণে অলপকে পানী মিক্স কৰি পানী এইদৰে অলপ হেচি ভালদৰে ডোটো বনাই ল'ব লাগিব এয়া মোৰ ডোটো হৈ গল ধুনিয়াকে ডোটো টাইট হৈছে যদিও ইয়াত লচিলাপন আছে লচিলাপনটো অসমীয়াত কি ক'ব মোৰ পটককে মনত পৰা নাই আপোনালোকৰ যদি মনত পৰে প্লিজ জনাবচোন মই লিখি থৈ দিম পিছত দৰকাৰ হ'ব এতিয়া এখন মই প্লাষ্টিক পেপাৰে ভালদৰে ডোটো ঢাকি ৰাখি থৈ দিম এখন প্লেট দিও ঢাকি ৰাখিব পাৰে এই প্ৰসেসটো বহুতে দৰকাৰী হয় তেতিয়া নিমকি কিটা খাবলৈও ভাল হয় $30 মিনিট মানৰ পাছত ডোটো এতিয়া মই উলিয়াই লৈছো প্লাষ্টিক ৰেপটোৰ পৰা তাৰ পিছত আকৌ ডোটো উলিয়াই পানি অকনমান মঠি লম এই ডোটো এতিয়া মই দুটুকুৰা কৰি লৈছো বেলিবৰ সুবিধাৰ কাৰণে এতিয়া বেলি লম
অকণমান হেঁচি হেঁচি বেলিব লাগিব কাৰণ ময়দাৰ আটাটো বেলিবৰ কাৰণে অকণমান জোৰ লাগে কাৰণ ইয়াত গ্লুটন আছে কাৰণে আকৌ পুনৰ এটা সৰু চেপলৈ গুচি আহে সেইকাৰণে অকণমান জোৰ দি দি বেছি বেলিব লাগিব আৰু ইয়াত শেপটো চাবলৈ দৰকাৰ নাই আপুনি যেনেকৈ ভাৰতৰ মেপ বনায় পাকিস্তানৰ মেপ বনায় নেপালৰ মেপ বনাই যাব মুঠতে বেলিব লাগে পাতলাকৈ বেলিলে হয় কাৰণ নিমকি সদায় মই পাতলাকৈ ভাল লাগে সেইকাৰণে মই পাতলাকৈ বেলোঁ খুৰমা হ'লে মানে অকণমান শকত হ'ব লাগে মোৰ জেগাটো ডাঙৰ আছে কাৰণে মই একেবাৰে ডাঙৰকৈ এখন বেলি লৈছোঁ এতিয়া এইখিনি আমি নিমকিৰ আকাৰত কাটি যাম নিমকিকেইটা বৰ বেছি ঢবলা ঢবল কৰিব নালাগে অকণমান লিৰিলি আকাৰ হ'লে ভাল লাগে নিমকিবোৰ সদায় আৰু এই নিমকিখিনি আজি কাটোতে মোৰ ইমান ঘৰলৈ মনত পৰিছিলে নহয় আগতে মায়ে মঠি যায় আমি তিনিজনী আছিলোঁ এজনীয়ে বেলি যাওঁ এজনীয়ে কাটি যাওঁ সেই বিহুৰ দিনকেইটা সঁচাকৈ বৰ একদম বহুতেই ধুনীয়া সময় আছিলে সেইখিনি এতিয়া ফ্ৰাই কৰিবৰ কাৰণে অকণমান সৰহকৈ ৰিফাইণ্ড অইল গৰম কৰিছোঁ আৰু তেলখিনি ভালদৰে ফ্ৰাই হোৱাৰ পাছতে নিমকিখিনি ফ্ৰাই কৰি ল'ম আগতে নিমকিখিনি এনেকৈ লদা মাৰি দি দিছিলোঁ আৰু তেলত দিয়াৰ লগে লগে যেতিয়া সকলোখিনি খোল খাই যায় সেইখিনি চাই ইমান ভাল লাগিছিলে নহয় সেইকাৰণে এটা মানে খেলা নিচিনাকৈ আগতে দিছিলোঁ সদায় লাডু কৰি দিওঁ আৰু তেলখিনিত ফ্ৰাই হোৱাৰ লগে লগে চব এটা এটা হৈ যায় দেখি খুব ভাল লাগিছিলে আপোনালোকে কৰেনে বাৰু কেতিয়াবা এনেকুৱা অলপ লাইট গোল্ডেন কালাৰ হোৱাৰ পাছতে নিমকিখিনি উঠাই থ'ম বেছি ৰঙা নকৰিব নহ'লে কি হ'ব ইয়াৰ যিখিনি আমি নৰসিংহ পাত দিছিলোঁ সেইখিনি খাবলৈ তিতা নিচিনা হৈ যাব আৰু খাবলৈ ভাল নালাগিব তেতিয়া সেইকাৰণে বেছিও ৰঙাকৈ নাভাজিব এইখিনি এনেকুৱা ধৰণৰ অলপ লাইট গোল্ডেন কালাৰ হোৱাৰ লগতে তেলৰ পৰা উঠাই পানি ৰাখি থ'ব যদি এই নিমকিৰ নতুন ৰেচিপিটো ভাল লাগিলে তেতিয়াহ'লে প্লিজ এই ভিডিঅ'টোক এটা লাইক দি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন নতুন নতুন ভিডিঅ'লৈ আকৌ পুনৰ লগ পাম আজিলৈ আহিছোঁ বাই বাই